সেই ফালৰ পৰা ভালে সংখ্যক পোষ্ট আপোনালোকৰ বাবে ৰিক্ৰুইটমেণ্ট ওলাইছে আৰু এই পোষ্টখিনিৰ বাবে আপোনালোকে অনলাইন কৰিবলৈ লাগিব আৰু এই পোষ্টখিনিৰ বাবে আপোনালোকৰ ভালে সংখ্যক পোষ্ট এই পোষ্টখিনিত আছে ইয়াতে ক'ত ক'ত আছে আপোনালোকে চাব পাৰে গুৱাহাটী আছে বঙাইগাঁও বৰ্ধমান আছনল যোৰহাট জলপাইগুৰি শিলচৰ খাগড়াপুৰ আৰু এইখিনিৰ বাবে ভেকেঞ্চি আছে আপোনালোকৰ বৰ্ধমানৰ বাবে 65 আৰু গুৱাহাটীৰ বাবে 110টা আছে আৰু আপোনালোকৰ বঙাইগাঁৱৰ বাবে আছে 31 জলপাইগুৰিৰ বাবে আছে 124 খাৰাগপুৰৰ বাবে আছে 102 কে এম ডি অ'ৰ বাবে আছে 96 কে এম ডি অ' টুৰ বাবে আছে 118 আৰু শিলচৰৰ বাবে আছে 61 টোটেল আছে 1049 পোষ্ট আছে এইখিনি আৰু অনলাইন ডেটটো 21 জানুৱাৰী ইতিমধ্যে চলি আছে আৰু লাষ্ট ডেট আছে 10 ফেব্ৰুৱাৰী ডাউনলোড অফ কল লেটাৰ 4 মাৰ্চ 4 মাৰ্চত তেখেতসকলে এডমিট কাৰ্ড দিব আৰু ডেট অফ অনলাইন এক্সাম প্ৰিলিমিনেৰী 20 মাৰ্চ 12 মাৰ্চত পৰীক্ষাটো হ'ব আৰু ডেট অফ অনলাইন এক্সামিনেশ্যন মেইন 8 এপ্ৰিলত হ'ব তো এইখিনি আছিল আপোনালোকৰ বাবে আপোনালোকে এপ্লাই কৰি চাব পাৰে আৰু এডভাৰ্টাইজমেণ্টটো আপোনালোকে মোৰ ডিছক্ৰিপশ্যনত এই লিংকটো আছে এই ৱেবছাইটত যাই পেলাই আপোনালোকে ডাউনলোড কৰি লওক।